বিপদত অজিত কুমার ভূঁয়া, দুর্নীতির চেকা লাগিছে অজিত ভূঁয়ার গাত, সাংসদ পুঁজিত অনিয়মৰ অভিযোগ অজিত ভূঁয়ার বিরুদ্ধে, দুর্নীতি অনিয়মৰ বিরুদ্ধে সদায় সস্তম হৈ থকা সমালোচনাৰে সরকারক থকা সরকা করা অজিত ভূঁয়ার বাসগৃহত সিএম ভিজিলেন্সৰ অভিযান, এয়া কি হৈ গল? শনিবারে সাংসদ অজিত ভূঁয়ার গুয়াহাটী স্থিত বাসগৃহত অভিযান চলালে সিএম ভিজিলেন্সে। অভিযানত লাভ করেছে বহু চাঞ্চল্যকর তথ্য। এইবার সাংসদগৰাকীৰ বিৰুদ্ধে সৰব হল ৰাজ্যিক বিজেপি। এই সুযোগলৈহে যেন বাট চাই আছিল বিজেপিয়ে, অজিত ভূঁয়াক তুলা ধুনা ৰাজ্যিক বিজেপিৰ। অজিত ভূঁয়া এজন গেলা সাংসদ, এই মন্তব্য ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ ৰঞ্জিত কুমাৰ শৰ্মাৰ। যিগৰাকী ব্যক্তিৰ বিষয়ে কবলৈ ওলাইছো, তেখেতৰ নাম অজিত কুমাৰ ভূঁয়া, ৰাজ্যসভাৰ সাংসদ, ৰাজ্যসভাৰ খিচিৰি সাংসদ, সবকে মিলাই তেওঁ ৰাজ্যসভালৈ গৈছিলে। তেখেতৰ সাংসদ পুঁজিৰ ব্যৱহাৰক লৈ পেলাই কিছু অভিযোগ উত্থাপন হৈছে। সেই অভিযোগসমূহৰ চৰকাৰে তদন্তৰ ব্যৱস্থা কৰিছে আৰু তেখেতে সেই অভিযোগসমূহৰ চৰকাৰী তদন্তক তেখেতে সহযোগ কৰাৰ পৰিৱৰ্তে তেখেতে বিভিন্ন ধৰণৰ কথা কৈ গোটেই তদন্ত প্ৰক্ৰিয়াটোক ডিৰেইল কৰিবলৈ, বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছে। দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে এজন সাংসদৰ বিৰুদ্ধে, বহু সাংসদৰ বিৰুদ্ধে, বহু ৰাজনৈতিক দলৰ বিৰুদ্ধে, ব্যক্তিৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ উত্থাপন হয়। সেই অভিযোগসমূহৰ তদন্ত হয়, তদন্তৰ পিছত এটা সিদ্ধান্তত অহা যায়। যদি তেওঁ অভিযুক্ত হয় তেতিয়াহ'লে অভিযুক্ত হিচাপে তেওঁ শাস্তিৰ সন্মুখীন হ'ব, যদি নহয় তেওঁ দোষমুক্ত হ'ব। কিন্তু অজিত ভূঁয়াৰ ক্ষেত্ৰত কথাটো অলপ বেলেগ। অজিত ভূঁয়া সেইজন মানুহ যিজন মানুহে যোৱা 3 দশক ধৰি আমাক নৈতিকতাৰ শিক্ষা দি আছে। তেওঁ যেতিয়া সাংসদ হ'ল, ৰাইজে আশা কৰিছিল অজিত ভূঁয়াৰ পৰা এটা নৈতিকতাৰ, অজিত ভূঁয়াৰ পৰা এটা আদৰ্শৰ ৰাজনীতি আমি পাম। কিন্তু অজিত ভূঁয়া আজিৰ তাৰিখত অসমত আটাইতকৈ গেলা সাংসদ হিচাপে তেওঁ পৰিচিত হৈছে। তেখেতে সাংসদ পুঁজিৰ ধন, সীমিত সংখ্যক ধন থাকে সাংসদ পুঁজিৰ, সেই সীমিত সংখ্যক ধনো আত্মক্ষেত কৰাৰ দৰে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সাংসদ অজিত ভূঁয়াৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ উঠিব, সেই কাণ্ডই এদিন সংবাদ শিৰোনাম দখল কৰিব, এইবোৰ জানো কোনোবাই কল্পনা কৰিব পাৰিছিল? এৰা, ৰাজনীতিত কল্পনাৰ বাহিৰৰ ঘটনাবোৰো ঘটি যায়, ৰাজনীতিত সকলো হয়, ৰাজনীতিয়ে যি তি কৰি দিব পাৰে, লংকালৈ গ'লে সকলো ৰাৱণ হৈ পৰে। নিউজ ডেস্ক রিপোর্ট, আসাম টক্স।